News18 ৰ স্পৰ্টছ আপডেট লৈ আপোনালোকক স্বাগতম জনাইছো মই গুণজিত আৰু এই মুহূৰ্তত এটা ডাঙৰ আপডেট আহিছে BCCI ফালৰ পৰা আপডেট এটা আহিছে আৰু হেতু হল যে ঋষভ পান্ত ইজ বেক হয় এজন ঋষভ পান্ত যাক লৈ চৰ্চা হৈ আছিল বিগত কেইটামান দিন ধৰি চৰ্চা হৈ আছিল যে ঋষভ পান্তে IPLত খেলিব নে নেখেলে ঋষভ পান্তে উইকেট কিপিং কৰিব নে নকৰে NCAৰ পৰা ফিটনেছ চাৰ্টিফিকেটখন তেখেতে পাব নে নেপায় আৰু যোৱাকালি কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছিল জয় শ্বাহে আৰু তাৰ পাছতে আজি সেই ডাঙৰ আপডেটটো আহিছে যে ঋষভ পান্তক লৈ পেলাই ঋষভ পান্ত ইজ বেক অৰ্থাৎ ঋষভ পান্তে 2024ৰ IPLত অংশ ল'ব পাৰিব তেখেতে 2024ৰ IPL খেলিব পাৰিব আৰু দিল্লী কেপিটেলছৰ হয় তেখেতে খেলিব পাৰিব দিল্লী কেপিটেলছৰ অধিনায়ক হয় ঋষভ পন্ত আৰু ঋষভ পন্তৰ লগতে আৰু কেইবাটাও খবৰ আছে আপোনালোকক জনাই যাম কিন্তু তাৰ পূৰ্বে আমি জনাব বিচাৰিছোঁ যে ঋষভ পন্তক লৈ পেলাই কি ধৰণৰ আপডেট আহিছে আৰু BCCI ফালৰ পৰা এই আপডেটটো আহিছে য'ত ঋষভ পন্তৰ ওপৰত আপডেট আহিছে যিটো কোৱা হৈছে যে আফটাৰ আণ্ডাৰগয়িং এণ্ড এক্সটেনচিভ 14 মান্থ ৰিহেব এণ্ড ৰিকভাৰী প্ৰচেছ ফল'য়িং এ লাইফ থ্ৰেটেনিং ৰোড মিছএপ অন December 30, 2022, Rishabh Pant has now been declared fit as wicketkeeper better for upcoming Tata IPL 2024. অৰ্থাৎ ঋষভ পন্তে যি ধৰণৰ এক ৰিহেব আৰু ৰিকভাৰী কৰিছে যোৱা তেখেতে 14 মাহত অৰ্থাৎ যি ধৰণৰ এক্সিডেণ্ট এটা হৈছিলে ৰুৰ্কীত তেখেতে যেতিয়া ঘৰলৈ গৈ আছিলে ডিচেম্বৰৰ সময় আছিলে সেই দিন আছিলে আৰু তাতে ৰুৰ্কীত যোৱা পথতে তেখেতৰ এক্সিডেণ্ট হৈছিলে আৰু এক্সিডেণ্টৰ পাছত যি ধৰণৰ ফটো আহিছিলে সেই ফটোসমূহ আমাৰ মনত এতিয়াও সজীৱ হৈ আছিলে এক দুঃস্বপ্নৰ নিচিনা ফটো আছিলে দুঃস্বপ্ন আছিলে ক্ৰীড়াপ্ৰেমীসকলৰ কাৰণে ঋষভ পন্তৰ কাৰণেও এক দুঃস্বপ্নৰ নিচিনাই আছিলে আৰু সেই ঋষভ পন্তে সেই এটা কলা দিনৰ পৰা তেখেতে উভতি আহি আকৌ খেলপথাৰৰ মাজলৈ তেখেতে উভতি আহিবৰ কাৰণে সক্ষম হৈছে আৰু তেখেতে যি ক্লিয়াৰ ফিটনেছ চাৰ্টিফিকেট NCAৰ ফালৰ পৰা BCCIৰ ফালৰ পৰা দিছে তাকে লৈ পেলাই এতিয়া অনলি দিল্লী কেপিটেলছ বুলিয়েই নহয় সকলো ফ্ৰেঞ্চাইজিৰ মাজত এক ধৰণৰ উৎসৱমুখৰ পৰিৱেশ কাৰণ ঋষভ পন্ত এনেকুৱা এজন খেলুৱৈ যাক সকলোৱে বিচাৰে সকলোৱে চাব বিচাৰে খেলপথাৰত কি যি ধৰণৰ কীৰ্তিমান ৰচনা কৰি দিছে খুব কম সময়ৰ ভিতৰতে ঋষভ পন্তে তাক লৈ দেশবাসীয়ে গৌৰৱান্বিত কৰে আৰু ক্ৰীড়াপ্ৰেমীসকলে বিচাৰে যে ঋষভ পন্তক খেলপথাৰত চাব বিচাৰে 2024ৰ IPLত অংশ ল'ব ঋষভ পন্তে ইতিমধ্যে কৈছোঁ আৰু ঋষভ পন্তৰ যি যাত্ৰা এই যাত্ৰাখিনি খুব কঠিন সময় আছিল সংগ্ৰামখন খুব কঠিন আছিল কাৰণ যি মুহূৰ্তত সেই ছবিসমূহ ইণ্টাৰনেটত ভাইৰেল হৈছিলে ৰুৰ্কীলৈ যোৱা পথত তেখেতৰ যেতিয়া কাৰ এক্সিডেণ্টটো হৈছিলে সেই এক্সিডেণ্টৰ সময়ত যি ধৰণৰ ফটো আহিছিলে যি ধৰণৰ প্ৰত্যক্ষদৰ্শীৰ ভাষ্য আহিছিলে তাৰ সেইখিনি মুহূৰ্তত ঋষভ পন্ত জীৱিত থকাটো সকলোৱে প্ৰাৰ্থনা কৰিছিলে কিন্তু সেই ঋষভ পন্তে হাৰ নামানি যি ধৰণৰ এক সংগ্ৰাম তেখেতে নিজাকৈ চেষ্টা কৰি আৰু পুনৰ সেই হস্পিটেলৰ বেডৰ পৰা তেখেতে যি খেলপথাৰলৈ যি যাত্ৰা অতিক্ৰম কৰিলে সঁচাকৈ প্ৰশংসনীয় কাৰণ যি ধৰণৰ তেখেতৰ মনোবল বা মানসিক ইচ্ছা শক্তি তাত আমি গম পাব পাৰোঁ যে কি ধৰণৰ এজন প্লেয়াৰ হয় মানসিকভাৱে খুব সবল এগৰাকী খেলুৱৈ হয় আৰু এই ঋষভ পন্তে লৈ পেলাই কেতবোৰ ইতিমধ্যেই মন্তব্য আহিছে ঋষভ পন্তক লৈ পেলাই ৰিকি পণ্টিঙে ইতিমধ্যে মন্তব্য কৰিছে যে কেনেকুৱাকৈ ঋষভ পন্তে খেলিব আগন্তুক 2024ৰ IPL লগতে দিল্লী কেপিটেলছৰ হৈ কি ধৰণৰ ৰোল দিয়া হ'ব ঋষভ পন্তক লৈ সেইসমূহৰ বিষয়ে ৰিকি পণ্টিঙে কৈছে ৰিকি পণ্টিং দিল্লী কেপিটেলছৰ হেড কোচ হয় আৰু ঋষভ পন্তক লৈ পেলাই তেখেতে কৈছে যে উইকেট কিপিং কৰিবনে নকৰে সেই মুহূৰ্তত তেখেত অনিশ্চিত আছিলে কিন্তু এতিয়া এয়া নিশ্চিত হৈ পৰিল যে উইকেট কিপিঙৰ কাৰণেও ঋষভ পন্ত এভেলেবল আৰু লগতে জয় শ্বাহে কি ধৰণৰ মন্তব্য কৰিছিল সেইখিনি আমি জনাব বিচাৰিছোঁ যে জয় শ্বাহে যোৱাকালি কৈছিলে যে BCCI ছেক্ৰেটাৰী জয় শ্বাহে কৈছিলে যে ঋষভ পন্তে যি ধৰণৰ বৰ্তমান নেট প্ৰেক্টিছ কৰি আছে সেয়া দেখিবলৈ খুব ভাল লগা দৃশ্য ঋষভ পন্তক আমি তেনেকুৱা ধৰণে দেখি আহিছোঁ আৰু লগতে উইকেট কিপিঙো কৰিছে যদিহে তেখেতে উইকেট কিপিং কৰে আৰু IPLত খুব ভাল প্ৰদৰ্শন কৰে তেতিয়াহ'লে জুন মাহত যি ৱৰ্ল্ড কাপ T20 ৱৰ্ল্ড কাপ হ'বলৈ গৈ আছে ৱেষ্ট ইণ্ডিজ আৰু আমেৰিকাত গতিকে তাত ঋষভ পন্ত এজন দাবী বা কণ্টেণ্টাৰ হ'ব বুলি জয় শ্বাহে কৈছে আৰু তেখেতৰ যি পাৰফৰ্মেঞ্চ আছে সেই পাৰফৰ্মেঞ্চখিনি চোৱা হ'ব সেইটো এক প্ৰকাৰ চৰ্ত বুলি ক'ব পাৰোঁ যে জয় শ্বাহে ঋষভ পন্তৰ সন্মুখত দুটা চৰ্ত ৰাখিছে যদি তেখেতে উইকেট কিপিং কৰে IPLত লগতে যদি পাৰফৰ্মেঞ্চ কৰে তেতিয়াহ'লে তেখেতে মূল একাদশত বা এই 15-মেম্বাৰ স্কোৱাডত আহিব T20 ৱৰ্ল্ড কাপলৈ যিটো দল ঘোষণা কৰিব গতিকে সেয়া সঁচাকৈ
এটা ডাঙৰ খবৰ যিজন ক্ৰিকেটাৰ এক্সিডেণ্ট হৈছিলে ভবা নাছিলে ক্ৰিকেটলৈ উভতি আহিব বুলি কিন্তু সেই ক্ৰিকেটাৰজনে যেতিয়া উভতি আহিছে আৰু তাৰ লগতে তেখেতে খেললৈ আৰু কেইটামান দিন বাকী আছে কাৰণ ইতিমধ্যেই আই পি এল খেল হ'বলৈ আৰু মাজত এটা সপ্তাহ দুটা সপ্তাহ বাকী আছে বাইছ মাৰ্চৰ পৰা ইতিমধ্যে খেল আৰম্ভ হ'ব আৰু তেইছ তাৰিখে প্ৰথমখন খেল আছে এই দিল্লী কেপিটেলছ আৰু পাঞ্জাব কিংছৰ মাজত গতিকে চৈধ্য মাহ পূৰ্বে ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছিল ঋষভ এই মুহূৰ্তত যিখিনি আমি দেখিছিলোঁ কিন্তু লগতে আৰু এটা কথা ক'ব লাগিব যে ঋষভ পন্তৰ যিটো স্কোৱাড এতিয়া দিল্লী কেপিটেলছৰ আছে যোৱাবাৰ আমি দেখিছিলোঁ যে খুব শোচনীয় প্ৰদৰ্শন হৈছিলে আৰু প্ৰায় যিধৰণৰ আশা কৰা হৈছিলে দিল্লী কেপিটেলছ এতিয়ালৈকে চেম্পিয়নছ হোৱা নাই সোতৰ বছৰ ধৰি এক এক ধৰণৰ তেওঁলোকে সংগ্ৰামখন আহি অব্যাহত ৰাখিছে তেওঁলোকৰ যি আই পি এলৰ যাত্ৰা কিন্তু এইবাৰ আশা কৰা হৈছে যে ঋষভ পন্তৰ আগমনে হয়তো দিল্লীক চেম্পিয়ন কৰিব তুলিব পাৰে কাৰণ ঋষভ পন্তৰ নিচিনা এজন উইকেট কিপাৰ হওক বেটাৰ হওক আমি জানো ঋষভ পন্তে কি কৰিব পাৰে কি কৰি থৈছে টেষ্ট হওক অ' ডি আই হওক টি টুৱেণ্টিত হওক গতিকে অল ফৰ্মেট প্লেয়াৰ এজন আহিছে ভাৰতৰ ক্ৰীড়া ক্ষেত্ৰলৈও এটা ভাল খবৰ আৰু এই মুহূৰ্তত লগতে আৰু দুটা আপডেট আছে সেইটো হ'ল যে মহম্মদ শামীক লৈ পেলাইও বি চি চি আই আপডেট দিছে আৰু মহম্মদ শামী আৰু প্ৰসিদ্ধ কৃষ্ণা এই দুয়োজন প্লেয়াৰ আই পি এলত অংশ ল'ব নোৱাৰিব ইতিমধ্যে ৰুল্ড আউট হৈছে মহম্মদ শামী অতি ৰিচেণ্টলি মানে তেখেতৰ অস্ত্ৰোপচাৰ হৈছিলে য'ত তেখেতে ভৰিৰ আঘাত পোৱাৰ বাবে তেখেতৰ অস্ত্ৰোপচাৰ হৈছিলে ইংলেণ্ডত হৈছিলে আৰু বি চি চি আইৰ ফালৰ পৰা সেই সম্পূৰ্ণখিনি বহন কৰা হৈছিলে এক্সপেঞ্চখিনি আৰু যাৰ কাৰণে তেখেত এতিয়া 2024 আই পি এলৰ পৰা বাহিৰ হৈছে লগতে প্ৰসিদ্ধ কৃষ্ণাও বাহিৰ হৈছে বি চি চি আইৰ ৰোলখিনি আমি ক'ব লাগিব খুব সুন্দৰ পদক্ষেপ লৈছিলে যে এইজন প্লেয়াৰক সুস্থ কৰি তোলাত বি চি চি আইৰ ফালৰ পৰা খুব ডাঙৰ ভূমিকা আছে তেখেতে ঋষভ পন্তক খুব ভাল ধৰণে ছাপোৰ্ট কৰিছে এক্সিডেণ্ট হোৱাৰ পৰা তেওঁক ৰিহেব কৰোৱালৈকে বা এই যিটো প্ৰচেছ আছে ৰিকভাৰী প্ৰচেছ সেই প্ৰচেছটোক খুব ধুনীয়াকৈ সহায় কৰিছে তেখেতক ইংলেণ্ডলৈ লৈ যোৱা হয় বা বিভিন্ন সময়ত যিধৰণৰ ছাপৰ্ট লাগিছিলে সেইখিনি ছাপৰ্টখিনি দিছে আৰু তাৰ ফলতে আমি দেখিবলৈ পাইছোঁ যে ঋষভ পন্ত আকৌ আজি খেলপথাৰত উভতি আহিছে বা ইতিমধ্যেই প্ৰেক্টিচ তেখেতে ষ্টাৰ্ট কৰিছে গতিকে ঋষভ পন্ত এজন আহিব লগা তাৰকা খেলুৱৈ ভাৰতৰ কাৰণে ইতিমধ্যে তেখেতে বিভিন্ন ধৰণৰ কীৰ্তিমান ৰচনা কৰিছে সেয়া টেষ্টত আমি গাবাৰ ঘামন যিটো দৰ্প চূৰ্ণ বিচূৰ্ণ কৰা বুলি আমি সকলোৱে জানো সেই দিনটো আমি সকলোৱে সজীৱ কৰি ৰাখিছোঁ ঋষভ পন্তে সেই উইনিং শ্বটটো খেলিছিলে গতিকে ঋষভ পন্তে আহিব লগা আই পি এলটোত কেনেকুৱা ধৰণৰ প্ৰদৰ্শন কৰে সেয়া হ'ব লক্ষণীয় আৰু যদিহে জয় শ্বাহে কোৱাৰ দৰে যি দুটা শ্বৰ্ট ৰাখিছে যদি উইকেট কিপিং কৰে আৰু লগতে যদি ঋষভ পন্তে খুব ভাল প্ৰদৰ্শন কৰে তেতিয়াহ'লে টি টুৱেণ্টি ৱৰ্ল্ড কাপত তেখেতৰ স্থান নিশ্চিত গতিকে এই মুহূৰ্তৰ এইখিনি আছিলে ব্ৰেকিং নিউজ বা বিগ আপডেট বি চি চি আইৰ ফালৰ পৰা আজিৰ দিনটোত ঘোষণা কৰা আপডেট যে ঋষভ পন্ত এতিয়া 2024 আই পি এলত অংশগ্ৰহণ কৰিব পাৰিব এজ এ উইকেট কিপাৰ বেটছমেন ইয়াৰ পূৰ্বেও আলোচনা হৈছিল বা চৰ্চা হৈছিল যে ঋষভ পন্ত খেলিব তেখেতক ক্ৰিকেটৰ পথাৰত দেখা গৈছিলে বা তেখেতে বেটিং নেট প্ৰেক্টিচ কৰা দেখা গৈছিলে কিন্তু উইকেট কিপিং কৰিবনে নকৰে বা সেই ক্ষেত্ৰত তেখেতৰ মেটছ ফিটনেছ কেনেকুৱা সেই বিষয়ত অকণমান প্ৰশ্নবোধক আছিলে সংশয় আছিলে কিন্তু আজি সেই সংশয় প্ৰশ্ন সকলো মুখিমূৰ কৰি বি চি চি আইৰ ফালৰ পৰা যি আপডেট আহিছে সেই আপডেট অনুসৰি ঋষভ পন্ত এতিয়া সম্পূৰ্ণভাৱে মেটছ ফিট হয় আৰু উইকেট কিপিং কৰাৰ লগতে তেখেতে খেলতো অংশগ্ৰহণ কৰিব পাৰিব আৰু দিল্লী কেপিটেলছৰ অধিনায়ক ঋষভ পন্তক এই যি যাত্ৰা সেই যাত্ৰা সঁচাকৈ প্ৰশংসনীয় আৰু আশা কৰিম ঋষভ পন্তে খুব ভাল প্ৰদৰ্শন কৰিব আৰু যি আগন্তুক টি টুৱেণ্টি ৱৰ্ল্ড কাপ আছে তাত স্থান লাভ কৰিব পাৰিব এই মুহূৰ্তৰ এইখিনি আছিলে স্পৰ্টছ আপডেট চাৰিকমা নিউজ 18 অসম নৰ্থ ইষ্ট ধন্যবাদ।